নমস্কাৰ বন্ধু বান্ধৱী সকল মোৰ ইউটিউব চেনেল টেক ভাইটি লৈ আপোনালোকক স্বাগতম জনাইছো আমি শিকিলেহে জানিব পাৰিম আজিৰ এই ভিডিঅটোত আপোনালোকে ইউটিউবত শ্বৰ্ট ভিডিঅ কেনেদৰে আপলোড কৰে এই ভিডিঅটোৰ জৰিয়তে জানিব পাৰিব আজিৰ এই ভিডিঅটো চাই যদি আপোনালোকে ইউটিউবত শ্বৰ্ট ভিডিঅ আপলোড কৰে তেনেহলে আপোনাৰ যিটো ভিডিঅ আছে এই ভিডিঅটোত নিশ্চয় ভিউ আৰু সাবস্ক্রাইবাৰ বাঢ়িব যদি শ্বৰ্ট ভিডিঅ কেনেদৰে বনাই মোৰ সেই ভিডিঅটো চোৱা নাই তেনেহলে ওপৰৰ আই বুটামত মই এটা ভিডিঅ দিছো সেই ভিডিঅটো চালে আপোনালোকে জানিব পাৰিব তেনেহলে আহক আজিৰ এই ভিডিঅটো আৰম্ভ কৰোঁ প্ৰথমে মই ইউটিউব এপ্লিকেশ্যনটো অ'পেন কৰিলোঁ ইউটিউব এপ্লিকেশ্যনটো অ'পেন কৰাৰ পিছত এনেকুৱা ধৰণৰ এখন পেজ অ'পেন হৈছে এতিয়া তলফালে যিটো প্লাছ চিন আছে প্লাছ চিনৰ ওপৰত মই ক্লিক কৰিলোঁ প্লাছ চিনৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে শ্বৰ্ট ভিডিঅ' আপলোড কৰিবৰ মানে কেতে শ্বৰ্টৰ ওপৰত মই ক্লিক কৰিলোঁ এতিয়া শ্বৰ্ট ভিডিঅ' ইয়াতে আমি 15 ছেকেণ্ডৰ শ্বৰ্ট ভিডিঅ'ও বনাব পাৰোঁ আৰু যদি আমি ভিডিঅ' আগতীয়াকৈ বনাই ৰাখিছোঁ তেনেহ'লে গেলাৰীৰ পৰাও আমি ল'ব পাৰোঁ গেলাৰীত যাবৰ কাৰণে যিটো বক্স আছে বক্সৰ ওপৰত মই ক্লিক কৰিলোঁ এতিয়া গেলাৰীৰ পৰা মই এটা শ্বৰ্ট ভিডিঅ' লৈ ল'লোঁ এতিয়া ভিডিঅ'টো আমি এবাৰ চাই ল'ব পাৰোঁ ইয়াতে এতিয়া যিটো ডান বুলি আছে মই ডানৰ ওপৰত ক্লিক কৰি দিলোঁ ডানৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে যিটো ৰাইট চিন আছে ৰাইট চিনৰ ওপৰত ক্লিক কৰি দিলোঁ এতিয়া ওপৰফালে যিটো নেক্সট বুলি আছে নেক্সটৰ ওপৰত মই ক্লিক কৰি দিলোঁ এতিয়া তলফালে যিটো আপলোডে শ্বৰ্টৰ ওপৰত ক্লিক কৰাৰ আগতে ইয়াতে আমি টাইটেল এটা লিখিব লাগিব এতিয়া ভিডিঅ'টোৰ টাইটেল ৰাখিলোঁ নেচাৰ ছানছেট গুড ইভিনিং ভিডিঅ' এতিয়া টাইটেলটোৰ শেষত শ্বৰ্ট ভিডিঅ'ৰ কাৰণে হেচটেগ শ্বৰ্টছ বুলি আমি লিখি দিব লাগে এতিয়া ভিজিবিলিটি যিটো মই আনলিষ্টেড কৰি ৰাখিছোঁ এতিয়া অডিয়েঞ্চৰ ওপৰত মই ক্লিক কৰিলোঁ অডিয়েঞ্চৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে আমি 2 নম্বৰত যিটো নো ইট ইজ নট মেড ফৰ কিডছ বুলি ৰাখিম যদি আপোনাৰ কিডছৰ ভিডিঅ' হয় তেতিয়াহ'লে য়েছ কৰিব নহ'লে কি হয় আপুনি য়েছৰ ওপৰত ক্লিক কৰি ৰাখিলে আপোনাৰ যিটো শ্বৰ্ট ভিডিঅ' আছে কিডছৰ তালৈ গুচি যাব এতিয়া তলফালে যিটো এজ ৰেষ্ট্ৰিকশ্যন আছে মই ইয়াৰ ওপৰত ক্লিক কৰিলোঁ এতিয়া তলফালে যিটো নো আছে সেইটো 2 নম্বৰৰ ওপৰত মই ক্লিক কৰি ৰাখিছোঁ এতিয়া ইয়াতে যিটো এলাও অল কমেণ্টছ আছে ইয়াৰ ওপৰত ক্লিক কৰিলোঁ ইয়াৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে মোৰ এলাও অল কমেণ্টছ বুলি ঠিক হৈ আছে যদি আপোনালোকে হাইড কৰিব বিচাৰে হাইডো কৰিব পাৰে ডিচেবল কমেণ্টছ কৰিলে ডিচেবল কমেণ্টছো কৰিব পাৰে এতিয়া মই বেক আহিলোঁ বেক অহাৰ পিছত ইয়াতে তলফালে দেখিছে যিটো আপলোডে শ্বৰ্ট বুলি আছে মই ইয়াৰ ওপৰত ক্লিক কৰিলোঁ আপলোডে শ্বৰ্টৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে ৰাইট ছাইডে দেখিব যিটো লাইব্ৰেৰী আছে লাইব্ৰেৰীত আমাৰ ভিডিঅ'টো আপলোড হ'বলৈ ধৰিছে এতিয়া মই বেক আহিলোঁ এতিয়া মই ইউটিউব ষ্টুডিঅ' এপটো অ'পেন কৰিলোঁ এতিয়া যিটো ইউটিউব ষ্টুডিঅ' এপ ইউটিউব ষ্টুডিঅ' এপত আমাৰ যিটো শ্বৰ্ট ভিডিঅ' আছে শ্বৰ্ট ভিডিঅ'টো আহি গৈছে এতিয়া যিটো টাইটেল আছে টাইটেলৰ ওপৰত মই ক্লিক কৰিলোঁ এতিয়া ওপৰফালে যিটো পেঞ্চিলৰ দৰে আইকন দেখা পাইছে এই পেঞ্চিলৰ দৰে আইকনৰ ওপৰত মই ক্লিক কৰিলোঁ এতিয়া পেঞ্চিলৰ দৰে আইকনৰ ওপৰত ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ এখন পেজ অ'পেন হৈছে এতিয়া যিটো এড এ ডিছক্ৰিপশ্যন বুলি আছে মই ইয়াৰ ওপৰত ক্লিক কৰিলোঁ এড এ ডিছক্ৰিপশ্যনৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে আমি প্ৰথমতে ইয়াতে আমাৰ যিটো টাইটেল আছে টাইটেলটো পেষ্ট কৰি দিম তাৰ বাবে মই বেক আহিলোঁ বেক অহাৰ পিছত আমাৰ যিটো টাইটেল আছে এই টাইটেলটো মই এবাৰ কপি কৰি ল'ম এতিয়া যিটো টাইটেল আছে টাইটেলটো মই কপি কৰি ল'লোঁ কপি কৰি লোৱাৰ পিছত ইয়াতে যিটো এড এ ডিছক্ৰিপশ্যন বুলি আছে ইয়াতে এড এ ডিছক্ৰিপশ্যনৰ ওপৰত মই ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত ইয়াতে ওপৰত এড এ ডিছক্ৰিপশ্যনৰ ওপৰতে মই ইয়াত পেষ্ট কৰি দিলোঁ টাইটেলটো আছিলে নেচাৰ ছানছেট গুড ইভিনিং ভিডিঅ' হেচটেগ শ্বৰ্টছ এতিয়া আপোনালোকে ইয়াতে ডিছক্ৰিপশ্যনত যদি ফেচবুক ইনষ্টাগ্ৰাম আদিৰ লিংক দিব বিচাৰে দিব পাৰে এতিয়া তলফালে যিটো টেক্স আছে মই টেক্সৰ ওপৰত ক্লিক কৰিলোঁ টেক্সৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে যিটো ওপৰত এড এ টেক্স আছে ইয়াৰ ওপৰত মই ক্লিক কৰিলোঁ এড এ টেক্সৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে আমি প্ৰথমতে যিটো আমাৰ টাইটেল আছিলে এই টাইটেলটো ইয়াতে পেষ্ট কৰি দিম টাইটেলটোৰ আমাৰ হেচটেগ শ্বৰ্টছটো বাদ দি গোটেইখিনি কপি কৰিম কপি কৰাৰ পিছত ইয়াতে আমি যিটো টেক্স আছে টেক্সৰ ওপৰত ক্লিক কৰিলোঁ টেক্সৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে আমি পেষ্ট কৰি দিলোঁ এতিয়া তলফালে যিটো এণ্টাৰ দেখিছে এণ্টাৰৰ ওপৰত মই ক্লিক কৰি দিলোঁ এণ্টাৰৰ ওপৰত ক্লিক কৰাৰ পিছত ই এটা টেক্স হৈ গ'ল এতিয়া আমি আৰু টেক্স লিখিব পাৰোঁ ইয়াৰ বাবে আমি আমাৰ যিটো চেনেলৰ নাম
চেনেলৰ নামটো ইয়াত আমি টেক্সট হিচাপে দিব পাৰোঁ। মোৰ চেনেলৰ নামটো হৈছে নেচাৰ এগ্ৰিমি বুলি লিখিলোঁ। নেচাৰ এগ্ৰিমি বুলি লিখাৰ পিছত ইয়াতে আমি আকৌ তলফালে যিটো এণ্টাৰ বুলি আছে এণ্টাৰৰ ওপৰত ক্লিক কৰিম। এণ্টাৰৰ ওপৰত ক্লিক কৰাৰ পিছত ইউ আমাৰ টেক্সট হৈ গ'ল। শ্বৰ্ট ভিডিঅ'ৰ কাৰণে বেছি টেক্সট নিলিখিলেও কথা নাই, গতিকে যিহেতু শ্বৰ্ট ভিডিঅ' গতিকে মই শ্বৰ্ট বুলি লিখিলোঁ। শ্বৰ্ট বুলি লিখাৰ পিছত ইয়াতে আমি তলফালে যাম। তলফালে যিটো এণ্টাৰ আছে এণ্টাৰৰ ওপৰত ক্লিক কৰিলোঁ, ইউ আমাৰ এটা টেক্সট হৈ গ'ল। শ্বৰ্ট ভিডিঅ' বেছিভাগ শ্বৰ্ট ফিডতহে যায়, গতিকে আমি শ্বৰ্ট ফিড বুলি ইয়াতে আমি লিখিব পাৰোঁ। শ্বৰ্ট ফিড বুলি লিখিলোঁ। শ্বৰ্ট ফিড বুলি লিখাৰ পিছত তলফালে যিটো এণ্টাৰ আছে এণ্টাৰৰ ওপৰত মই ক্লিক কৰিলোঁ, ইউ আমাৰ এটা টেক্সট হৈ গ'ল। এতিয়া ইয়াতে আৰু এটা বা দুটা আমি লিখিব পাৰোঁ। যিহেতু এইটো শ্বৰ্ট ভিডিঅ' গতিকে আমি শ্বৰ্ট ভিডিঅ' বুলিও লিখিব পাৰোঁ। শ্বৰ্ট ভিডিঅ' বুলি লিখিলোঁ। শ্বৰ্ট ভিডিঅ' বুলি লিখাৰ পিছত ইয়াতে তলফালে যিটো এণ্টাৰ আছে এণ্টাৰৰ ওপৰত ক্লিক কৰিলোঁ, ইউ আমাৰ এটা টেক্সট হৈ গ'ল। এতিয়া ইয়াতে চাৰি পাঁচটামান টেক্সট লিখিলোঁ। চাৰি পাঁচটামান টেক্সট লিখাৰ পিছত বেক যাম। বেক যোৱাৰ পিছত ইয়াতে যিটো ছেভ বুলি অপশ্যন আছে ছেভৰ ওপৰত ক্লিক কৰি দিম। ছেভ কৰি দিলে আমাৰ গোটেই টেক্সটবোৰ ছেভ হৈ যাব। এতিয়া ভিডিঅ'টো পাব্লিক কৰিবৰ সময় হ'লে যিটো ভিজিবিলিটি আনলিষ্টেড বুলি আছে এই আনলিষ্টেডৰ ওপৰত মই ক্লিক কৰিলোঁ। আনলিষ্টেডৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াতে যিটো আপোনালোকে পাব্লিক বুলি আছে পাব্লিকৰ ওপৰত ক্লিক কৰিব। পাব্লিকৰ ওপৰত ক্লিক কৰাৰ পিছত ওপৰত আপোনালোকে দেখিছে লেফ্ট চাইডে এটা এৰ' আছে, এৰ'ৰ ওপৰত ক্লিক কৰিব। এৰ'ৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াক আপোনালোকে ছেভ কৰি দিব আৰু ই পাব্লিক হৈ যাব।